উত্তৰ প্ৰদেশত কিয় পৰাজিত হল বিজেপি এটা প্ৰাসংগিক প্ৰশ্ন এই মুহূৰ্তৰ আৰু এই প্ৰশ্নটোৰ উত্তৰ বিচাৰি চলাত কৰিছে বিজেপি বিজেপিয়ে উত্তৰ প্ৰদেশত এবাৰ আসন পালে 33 খন মাত্ৰ 33 খন আৰু ভোট শ্বেয়াৰ আছিল 41 শতাংশ সেই বিজেপিয়ে 2019 চনত লাভ কৰিছিল 63 খন আসন আৰু ভোট শ্বেয়াৰ আছিল প্ৰায় 50 শতাংশ 2014 চনত বিজেপি উত্তৰ প্ৰদেশৰ পৰা লাভ কৰিছিল 70 খন আসন আৰু ভোটৰ শতাংশ আছিল 41 নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পার্থ বৰা প্ৰিয় দৰ্শক উত্তৰ প্ৰদেশত বিজেপি পৰাজিত হোৱাৰ কাৰণ বিচাৰি চলাত কৰিছে এক সমীক্ষা অনুষ্ঠিত কৰিছিল জুনৰ 19 তাৰিখৰ পৰা জুনৰ 25 তাৰিখে বিজেপিয়ে এই সমীক্ষাত সর্বমুঠ 24টা প্ৰশ্ন উত্থাপন কৰা হৈছিল আৰু সেই কেইটা প্ৰশ্নৰ উত্তৰ বিচাৰি বিজেপিৰ বিভিন্ন নেতাকৰ্মী উত্তৰ প্ৰদেশৰ বহু লোকৰ মাজলৈ গৈছিল সেই প্ৰশ্ন উত্তৰ বিচৰা হৈছিল বিজেপিৰ উত্তৰ প্ৰদেশৰ মণ্ডলৰ মুৰব্বীৰ পৰা জিলাৰ মুৰব্বীৰ পৰা জিলাৰ অন্যান্য শীৰ্ষ নেতৃত্বৰ পৰা উত্তৰ কি পালে বিজেপিয়ে এক সমীক্ষাৰ যি প্ৰতিবেদন সেই প্ৰতিবেদন ইতিমধ্যে প্ৰস্তুত কৰিছে আৰু সেই প্ৰতিবেদন শীৰ্ষ মহলৰ হাতত অৰ্পণ কৰিব এই সপ্তাহতে বিজেপিয়ে প্ৰথম কাৰণটো বিজেপি পৰাজিত হোৱাৰ হৈছে প্ৰশ্নকাকত ফাদিল উত্তৰ প্ৰদেশত যোৱা কেইটামান বছৰত যোগী আদিত্যনাথৰ নেতৃত্বত চৰকাৰখনে বিভিন্ন প্ৰতিযোগিতামূলক আৰু নিয়োগ পৰীক্ষা অনুষ্ঠিত কৰিছিল সেই পৰীক্ষাসমূহৰ প্ৰশ্নকাকত ফাদিল হৈছিল আৰু সেই প্ৰশ্নকাকত ফাদিলেই এইবাৰ প্ৰভাৱ পেলাইছিল বিজেপিৰ লোকসভাৰ নিৰ্বাচনত ফলাফলত দ্বিতীয়টো কাৰণ হৈছে যোগী আদিত্যনাথ চৰকাৰখনে অতিৰিক্ত বা অবাধে যি ক্ষমতা প্ৰদান কৰিছিল আৰক্ষী আৰু স্থানীয় প্ৰশাসনক এই ক্ষমতা প্ৰদানো আন এক বিজেপি পৰাজিত হোৱাৰ কাৰক বা কাৰণ কাৰণ স্থানীয় আৰক্ষী আৰু প্ৰশাসনক ক্ষমতা প্ৰদান কৰাৰ ফলত আৰক্ষী আৰু প্ৰশাসনে স্থানীয় যিবোৰ বিজেপিৰ নেতা তেওঁলোকক ইগনোৰ কৰিছিল তেওঁলোকক অৱমাননা কৰিছিল তেওঁলোকৰ যি গাড়ী ভি আই পি কালচাৰ আঁতৰোৱাৰ উদ্দেশ্য আগত ৰাখি বিজেপিৰ স্থানীয় নেতাসকলৰ গাড়ীৰ পৰা বিজেপিৰ পতাকা আঁতৰাইছিল বিজেপিৰ স্থানীয় নেতাসকলৰ ওপৰত জৰিমনা বিহা হৈছিল আৰু বিজেপিৰ স্থানীয় নেতাসকলে যি কামৰ অনুৰোধ তেওঁলোকক জনাইছিল স্থানীয় প্ৰশাসন বা আৰক্ষীক সেই কামসমূহ স্থানীয় প্ৰশাসন বা আৰক্ষীয়ে কৰি দিয়া নাছিল যাৰ ফলশ্ৰুতিত তেওঁলোক ক্ষোভিত হৈছিল বিজেপিৰ স্থানীয় নেতাসকল ক্ষোভিত হৈ পৰিছিল আৰু তেওঁলোকে সেই নিৰ্বাচনটোত বিজেপিক যি ধৰণে সহায় কৰিব লাগিছিল সেইধৰণে সহায় কৰা নাছিলে আন এক অন্যতম কাৰণ হৈছে অবিচিসকলৰ উত্তৰ প্ৰদেশৰ বিভিন্ন অবিচি সম্প্ৰদায়ৰ লোকসকলৰ ভোট এইবাৰ বিজেপিয়ে পোৱা নাছিল এছ পি আৰু কংগ্ৰেছৰ মিত্ৰজোঁটে যি এক বাৰ্তা প্ৰদান কৰিবলৈ চেষ্টা কৰিছিল বিশেষকৈ সংৰক্ষণৰ নামত সেই বাৰ্তা উত্তৰ প্ৰদেশৰ ৰাইজে এক প্ৰকাৰ গ্ৰহণ কৰা পৰিলক্ষিত হৈছিল এছ পি আৰু কংগ্ৰেছৰ মিত্ৰজোঁটে কৈছিলে বিজেপি যদি শাসনলৈ আহে তেওঁলোকে যি এই আৰক্ষণ ব্যৱস্থা বা সংৰক্ষণ ব্যৱস্থা ৰিজাৰ্ভেশ্যন ছিষ্টেম সেই ছিষ্টেম সমূলি নোহোৱা কৰি দিব তাৰ সমান্তৰালকৈ যিখন আমাৰ সংবিধান সেই সংবিধানখন ধ্বংস কৰি দিব বুলি বিভিন্ন সময়ত নিৰ্বাচনী প্ৰচাৰৰ মাজত বিজেপি আৰু এছ পিয়ে সেই বাৰ্তা প্ৰদান কৰিবলৈ চেষ্টা কৰিছিল বা সেই দিশত এক নেৰেটিভ সৃষ্টি কৰিবলৈ চেষ্টা কৰিছিল আৰু সেই নেৰেটিভে বাৰুকৈ ক্ষতিগ্ৰস্ত কৰিছিল বিজেপিক গতিকে এক প্ৰকাৰ ডিভিজন পৰিলক্ষিত হৈছিল অ' বি চিসকলৰ ভোটৰ মাজত পৰিসংখ্যা সংগ্ৰহ কৰিছে বিজেপিয়ে যি সমীক্ষা সেই সমীক্ষাত বিভিন্ন পৰিসংখ্যাও বিজেপিৰ হাতলৈ আহি পৰিছে উত্তৰ প্ৰদেশত মুঠ 80টা সমষ্টি সেই সমষ্টিকেইটাৰ 78টা সমষ্টিত সেই প্ৰশ্নকেইটালৈ বিজেপিয়ে সমীক্ষা কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাৰাণসী সমষ্টি আৰু ৰাজনাথ সিঙৰ লক্ষ্ণৌ সমষ্টিত কোনো ধৰণৰ সমীক্ষা চলোৱা নাই বাকী 78টা সমষ্টিত সমীক্ষা চলোৱা হৈছিল কনৌজ লোকসভা সমষ্টিটোৰ বিজেপিৰ যিগৰাকী পৰাজিত প্ৰাৰ্থী সুব্ৰত পাঠক তেওঁক পৰাজিত কৰিছে এছ পিৰ মুৰব্বী অখিলেশ সিং যাদৱে তেওঁ মুকলিকৈ টুইটাৰত এটা কথা প্ৰকাশ কৰিছে পূৰ্বৰ টুইটাৰ বৰ্তমানৰ এক্সত তেওঁ মুকলিকৈ মন্তব্য কৰিছে এই প্ৰশ্নকাকত ফাদিলৰ ঘটনাৰ বিষয়ে তেওঁ কৈছে এই প্ৰশ্নকাকত ফাদিলৰ যি এক কেলেংকাৰী চলি আছে উত্তৰ প্ৰদেশত সেই কেলেংকাৰীয়ে উত্তৰ প্ৰদেশৰ শিক্ষা ব্যৱস্থাক সমূলি ধ্বংস কৰি দিছে যাৰ ফলশ্ৰুতিত বুজন সংখ্যক যুৱ সমাজৰ প্ৰতিনিধিয়ে এইবাৰ বিজেপিক ভোট প্ৰদান কৰা নাছিল কেৱল পৰাজিত হোৱাই নহয় বিজেপিৰ এইবাৰ বিভিন্ন সমষ্টিত যি জয়ী হোৱাৰ ব্যৱধান সেই ব্যৱধানো ভালকৈ হ্ৰাস পাইছিলে সেইকাৰণেই বিজেপি শংকিত হৈ ইয়াৰ কাৰণ বিচাৰিবলৈ তেওঁলোকে চেষ্টা কৰিছিল
OBC সকলৰ মাজত যি সকল দলিত সম্প্ৰদায়ৰ লোক আছে সেই দলিত সম্প্ৰদায়ৰ লোকসকলৰ 8 শতাংশ ভোট এইবাৰ কৰ্তন হৈছে বিজেপিৰ সেই সকল লোকে 8 শতাংশ দলিত লোকে এবাৰ বিজেপিক ভোট প্ৰদান কৰা নাই বৰংছ এছপি আৰু কংগ্ৰেছক ভোট প্ৰদান কৰিছে আৰু ইয়াৰ কাৰণটো হৈছে তেওঁলোকে বিশ্বাস কৰিছিল বা তেওঁলোকে ধাৰণা কৰিছিল বিজেপি যদি শাসনলৈ আহে সংবিধানখন ধ্বংস কৰিব বা যি সংৰক্ষণ ব্যৱস্থা সেই সংৰক্ষণ ব্যৱস্থা নোহোৱা কৰি দিব তাৰ সমান্তৰালকৈ বিএছপিৰ মায়াবতীৰ যি পারফৰমেন্স এবাৰ তেওঁলোকে ভাল প্ৰদৰ্শন দেখুৱাব পৰা নাছিলে বিএছপিৰ মায়াবতীয়ে আৰু ইয়াৰ কাৰণেও বিজেপি পৰাজিত হৈছিল অৰ্থাৎ বিএছপিৰ যি ভোট বেংক সেই ভোট বেংক স্থানান্তৰ হৈছিলে এছপি আৰু কংগ্ৰেছলৈ যাৰ পৰিপ্ৰেক্ষিতত কংগ্ৰেছৰ 6 সদস্য জয়ী হৈছিল যি কংগ্ৰেছৰ 2019 চনত মাত্ৰ এজন সাংসদ জয়ী হৈছিলে মাত্ৰ সোনিয়া গান্ধী ৰায়বেৰীলৈ পৰা জয়ী হৈছিলে এইবাৰ কিন্তু কংগ্ৰেছৰ 6 সাংসদ জয়ী হ'ল ইয়াৰ কাৰণ হৈছে বিশেষকৈ অবিসি ভোটাৰসকলৰ মাজত ডিভিজন ভাগ ভাগ হৈ পৰিছিল অবিসি ভোটাৰ যি জাতপসকলে অবিসি OBC-ৰ তালিকাৰ অনেক অন্যতম সম্প্ৰদায় জাতপসকলে পূৰ্বতে বিএছপিৰ মায়াবতীক ভোট প্ৰদান কৰিছিল বা বিএছপিৰ প্ৰাৰ্থীক ভোট প্ৰদান কৰিছিল এইবাৰ কিন্তু জাতপসকলেও কংগ্ৰেছ আৰু এছপিক ভোট প্ৰদান কৰা পৰিলক্ষিত হ'ল তাৰ সমান্তৰালকৈ কুৰ্মী সম্প্ৰদায়ৰ অবিসি লোকসকলে এইবাৰ কিন্তু বিজেপিক ভোট প্ৰদান নকৰিলে 70% কুৰ্মী সম্প্ৰদায়ৰ লোকে অবিসিক বিজেপিক এইবাৰ ভোট প্ৰদান নকৰিলে তেওঁলোকে এইবাৰ এছপি আৰু কংগ্ৰেছক ভোট প্ৰদান কৰিলে যাৰ ফলশ্ৰুতিত বিজেপিৰ এনেধৰণৰ ফলাফলৰ বিজেপি সন্মুখীন হ'ল কুৰ্মী সম্প্ৰদায়ৰ লোকসকলক প্ৰাৰ্থিত্ব প্ৰদান নকৰাৰ কাৰণে কুৰ্মী সম্প্ৰদায়ৰ লোকসকল ক্ষোভিত হোৱা পৰিলক্ষিত হৈছিল আন এক অন্যতম অবিসিৰ তালিকাৰ সম্প্ৰদায় হৈছে ঠাকুৰ সম্প্ৰদায়ৰ লোকসকল বিস্তৃত হৈ আছে সমগ্ৰ উত্তৰ প্ৰদেশত মধ্য উত্তৰ প্ৰদেশ দক্ষিণ উত্তৰ প্ৰদেশ উত্তৰ উত্তৰ প্ৰদেশ বা পূব উত্তৰ প্ৰদেশত ঠাকুৰ সম্প্ৰদায়ৰ লোকসকল বিভিন্ন স্থানত তেওঁলোকৰ অধ্যুষিত অঞ্চল আছে সেই অঞ্চলসমূহতো ঠাকুৰ সম্প্ৰদায়ৰ লোকসকল বিজেপিৰ প্ৰতি ক্ষোভিত হৈ আছিল বহুকেইটা কাৰণ আছিল ঠাকুৰ সম্প্ৰদায়ৰ লোকসকলক প্ৰাৰ্থিত্ব প্ৰদান নকৰাটো অন্যতম কাৰণ বা তেওঁলোকেও বিশ্বাস কৰিছিল বিজেপি যদি শাসনলৈ আহে সংৰক্ষণ ব্যৱস্থা নোহোৱা কৰি দিব আৰু সেই ক্ষোভসমূহ বুকুত লৈ এইবাৰতো তেওঁলোকে এছপি আৰু কংগ্ৰেছক ভোট প্ৰদান কৰিলে যদি এমেথি সমষ্টিটোৰ কথা কোৱা যায় সমীক্ষাত কোৱা হৈছে এমেথি সমষ্টিটোৰ লোকসভা সমষ্টিটোৰ যিকেইটা বিধানসভা সমষ্টি আছিল সেই বিধানসভা সমষ্টিকেইটাৰো বহুকেইজন বিধায়কে এইবাৰ স্মৃতি ইৰাণীক সহায় নকৰিলে বৰঞ্চ তেওঁলোকে এনে কিছু কাম কৰিলে দল বিৰোধী যিবোৰ কামৰ যোগেদি বিজেপি প্ৰভাৱিত হ'ল আৰু বিজেপিৰ যি ভোট শ্বেয়াৰ সেই ভোট শ্বেয়াৰ হ্ৰাস পালে আৰু এমেথিত স্মৃতি ইৰাণী পৰাজিত হোৱাৰ ই এক অন্যতম কাৰণ বুলি বহুজনে ক'ব খোজে তাৰ সমান্তৰালকৈ ঠাকুৰ সম্প্ৰদায়ৰ একাধিক বিজেপিৰ বিধায়কে বিজেপিৰ বা দলটোৰ পৰিপন্থী কিছুমান পদক্ষেপ ল'লে কিছুমান কাম কৰিলে যাৰ ফলশ্ৰুতিত বিভিন্ন সমষ্টিত বিজেপি পৰাজিত হোৱা বা বিজেপিৰ ভোট ব্যৱধান কম হোৱা পৰিলক্ষিত হ'ল ঠাকুৰ সম্প্ৰদায়ৰ যদি কথা ক'বলৈ যোৱা যায় ঠাকুৰ সম্প্ৰদায়ৰ লোকসকলে বিজেপিক ভোট প্ৰদান নকৰাৰ কাৰণে বলিয়া মুজাফৰনগৰ চাহাৰণপুৰ আৰু কৈৰাণা এইকেইটা সমষ্টিত বিজেপি পৰাজিত হ'ল তাৰ সমান্তৰালকৈ মেৰাট আৰু মথুৰা সমষ্টিত বিজেপিৰ যদিও জয় হ'ল কিন্তু তেওঁলোকৰ ভোটৰ ব্যৱধান হ্ৰাস পালে গতিকে দলটোত আভ্যন্তৰীণ কণ্ডলৰ কাৰণেও এইবাৰ বিজেপিয়ে উত্তৰ প্ৰদেশত ভাল ফলাফল প্ৰদৰ্শন নকৰা পৰিলক্ষিত হ'ল ইয়াৰ বিপৰীতে এছপিয়ে 37 আসন লাভ কৰিলে আৰু কংগ্ৰেছে 6 আসন লাভ কৰিলে এতিয়া লক্ষণীয় হ'ব বিজেপিৰ ইতিমধ্যে যি প্ৰতিবেদন প্ৰস্তুত হৈ গৈছে এই প্ৰতিবেদন যেতিয়া বিজেপিৰ হাইকমাণ্ডক প্ৰদান কৰা হ'ব আনুষ্ঠানিকভাৱে বিজেপিৰ হাইকমাণ্ডে কি পদক্ষেপ গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব যি এক আভ্যন্তৰীণ কণ্ডল বিজেপি উত্তৰ প্ৰদেশ বিজেপিত দেখা পোৱা গ'ল সেই আভ্যন্তৰীণ কণ্ডলত যিসকল বিধায়ক জড়িত হৈ আছিল বা যিসকল বিজেপিৰ বিধায়ক তথা নেতা জড়িত হৈ আছিল তেওঁলোকৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰা হ'বনে নহ'ব এই মুহূৰ্তৰ ডাঙৰ প্ৰশ্ন নিৰ্বাচনৰ পিছত যোগী আদিত্যনাথে এটা কথা ঘোষণা কৰিলে তেওঁ এখন অৰ্ডিনেঞ্চ আনিব বিচাৰিলে যিখন অৰ্ডিনেঞ্চৰ যোগেদি প্ৰশ্নকাকত ফাদিল কৰাৰ সমগ্ৰ প্ৰক্ৰিয়াটোত জড়িত হৈ থকা লোকসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাৰ কথা কোৱা হৈছে যিসকল প্ৰশ্নকাকত ফাদিল কৰাত জড়িত তেওঁলোকক 2 বছৰৰ জেইল আৰু 1 কোটি টকাৰ জৰিমনা বিহাৰ এক ব্যৱস্থাৰ কথা যোগী আদিত্যনাথে কৈছিল বা ঘোষণা কৰিছিল কিন্তু ইতিমধ্যে দেৰি হৈ গৈছিল এজন নাম প্ৰকাশ কৰিব নিবিচাৰা বিজেপিৰ নেতাই ক'ব বিচাৰিছে
এই যদি ঘোষণা মুখ্যমন্ত্রী গৰাকিয়ে নিৰ্বাচনৰ পূৰ্বে কৰিলে হয় তেতিয়া বিজেপিৰ সাগৈ যে ফলাফল এতিয়াৰ যে ফলাফল ইয়াত কৈ আখা ব্যঞ্জক ফলাফল বিজেপিয়ে দেখুৱাবলৈ সক্ষম হল হয় পুনৰ কৈছো কাৰণ কিটা বিজেপিয়ে বিশ্লেষণ কৰিব বিচাৰিছে 78টা সমষ্টিত সমীক্ষা কৰা হল সর্বমুঠ 80টা সমষ্টি তাৰ 78টা সমষ্টিত সমীক্ষা কৰা হৈছে 78টা সমষ্টিত 24টা বিভিন্ন প্ৰশ্ন উত্থাপন কৰা হৈছে সাধাৰণ জনতাৰ ওচৰলৈ সেই প্ৰশ্নকিটা লৈ বিজেপিৰ কৰ্মীসকল গৈছে বিজেপিৰ মণ্ডল প্ৰধান জিলা প্ৰধান আদিকো সেই প্ৰশ্নৰ উত্তৰ দিবলৈ নিৰ্দেশ দিয়া হৈছে আৰু সেই প্ৰশ্নৰ উত্তৰ যেতিয়া আহিল তাৰ পিছত গম পোৱা গ'ল এই কিটা কাৰণৰ বিষয়ে বিজেপিত আভ্যন্তৰীণ কণ্ডল বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষা আৰু নিয়োগৰ পৰীক্ষাৰ প্ৰশ্নকাকত ফাদিল আৰু এই যি এক শংকা এছ পি আৰু কংগ্ৰেছে বিয়পাই দিলে বিজেপি যদি শাসনলৈ আহে সংৰক্ষণ ব্যৱস্থা নোহোৱা কৰি দিব সেই এক শংকা আছিলে বিজেপি পৰাজিত হোৱাৰ মূল কাৰণ তাৰ সমান্তৰালকৈ বিজেপিয়ে ভাবিছিলে মুছলিমসকলে মুছলমান ভোটাৰসকলে প্ৰায় 18% মুছলমান ভোটাৰ উত্তৰ প্ৰদেশত মুছলমান ভোটাৰসকলে এইবাৰ বি এছ পিক অৰ্থাৎ মায়াৱতীক ভোট প্ৰদান কৰিব কিন্তু মুছলমানসকলে কিন্তু এইবাৰ মায়াৱতীক ভোট প্ৰদান নকৰিলে ইয়াৰ বিপৰীতে মুছলমানসকলে এইবাৰ কংগ্ৰেছ আৰু এছ পিক ভোট প্ৰদান কৰিলে যাৰ ফলশ্ৰুতিত কংগ্ৰেছ আৰু এছ পি আশা ব্যঞ্জক ফলাফল প্ৰদৰ্শন কৰিবলৈ সক্ষম হ'ল বিজেপিৰ ছাৰ্ভেত এই কথা প্ৰকাশ পাইছে আৰু অন্যান্য যিসকল অ' বি চিৰ তালিকাত অন্তৰ্ভুক্ত সম্প্ৰদায় বিশেষকৈ চাক্য মৰিয়া মৌৰ্য সম্প্ৰদায়ৰ লোকসকল বা চেইনী সম্প্ৰদায়ৰ লোকসকল তেওঁলোকৰ মাজতো বিজেপিক বিৰুদ্ধাচৰণ কৰা তেওঁলোকৰ মাজতো পৰিলক্ষিত হ'ল এক ক্ষোভ তেওঁলোকৰ আছিল বিজেপিৰ বিৰুদ্ধে যাৰ ফলশ্ৰুতিত তেওঁলোকেও এছ পি আৰু কংগ্ৰেছক ভোট প্ৰদান কৰিলে অৰ্থাৎ আৰু এছ পি আৰু কংগ্ৰেছে যি এক ষ্ট্ৰেটেজি বনাইছিল কৌশল ৰচনা কৰিছিল সেই কৌশলৰ অংশ আছিলে এক শংকা বিয়পোৱা আৰু সেই শংকাটো আছিলে বিজেপি যদি শাসনলৈ আহে সংবিধানখন ধ্বংস কৰি পেলাব আৰু যি সংৰক্ষণৰ ব্যৱস্থা ৰিজাৰ্ভেশ্যনৰ ব্যৱস্থা এছ টি এছ চি আৰু অ' বি চি ৰিজাৰ্ভেশ্যনৰ ব্যৱস্থা সেই ব্যৱস্থা সমূলাংশে নোহোৱা কৰি পেলাব এই শংকা তেওঁলোকে গ্ৰহণ কৰিলে আৰু গ্ৰহণ কৰি তেওঁলোকে বিজেপিৰ প্ৰতি ক্ষোভিত হৈ এছ পি আৰু কংগ্ৰেছক ভোট দিলে যাৰ ফলশ্ৰুতিত এছ পিৰ 37জন সাংসদ জয়ী হৈ আহিলে আৰু উত্তৰ প্ৰদেশৰ এক অন্যতম সমষ্টি অযোধ্যাৰ যদি কথা ক'বলৈ যোৱা যায় ফেজাবাদ সমষ্টিৰ কথা ক'বলৈ যোৱা যায় যিটো সমষ্টিত অযোধ্যাৰ ৰাম মন্দিৰ বিৰাজমান সেই সমষ্টিটোতো কিন্তু বিজেপি পৰাজিত হ'ল এছ পি জয়ী হ'ল আৰু সেই সমষ্টিটোত এছ পি জয়ী হোৱাৰ কাৰণ ৰাহুল গান্ধীয়ে তেওঁৰ যিটো প্ৰথমটো ভাষণ বিৰোধী দলৰ দলপতি হিচাপে তেওঁ প্ৰদান কৰিছিলে কালি সেই ভাষণত তেওঁ ইয়াৰ কেইটামান কাৰণ বিশ্লেষণ কৰিছে তেওঁ কৈছে ৰাম মন্দিৰ নিৰ্মাণ হৈছে ৰাম মন্দিৰ নিৰ্মাণ কৰিবলৈ বা অযোধ্যাত অন্যান্য আন্তঃগাঁথনিসমূহ নিৰ্মাণ কৰিবলৈ অযোধ্যাৰ স্থানীয় ৰাইজৰ পৰা ভূমি লোৱা হৈছিল ভূমি অধিগ্ৰহণ কৰা হৈছিলে আৰু ভূমি অধিগ্ৰহণ কৰাৰ পিছত সেইসকল ৰাইজক যি কম্পেনচেশ্যন দিব লাগিছিলে সেই কম্পেনচেশ্যন তেওঁলোকক প্ৰদান কৰা নহ'ল আৰু অযোধ্যাৰ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনাখন তেওঁলোকক অংশীদাৰ কৰা নহ'ল তেওঁলোকক নিমন্ত্ৰণ জনোৱা নহ'ল স্থানীয় ৰাইজক সেইকাৰণে অযোধ্যাৰ স্থানীয় ৰাইজে এক উচিত শিক্ষা বিজেপিক দিলে বুলি ৰাহুল গান্ধীয়ে ক'ব বিচাৰিছে উত্তৰ প্ৰদেশৰ এই যি নিৰ্বাচনৰ ফলাফল এই ফলাফলৰ কাৰণ বিচাৰি স্বাভাৱিকতে বিজেপিয়ে চলাথ কৰিছে আৰু কেইটামান কাৰণ তেওঁলোকে পাইছে তেওঁলোকে কেইটামান কাৰণ পাইছে তেওঁলোকৰ পৰাজয় আৰু এই পৰাজয়ৰ কাৰণে যি যি দোষী বা এই পৰাজয়ৰ যি যি লোক কাৰণ স্থানীয় বিধায়ক বা স্থানীয় বিজেপি নেতা তেওঁলোকৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰাব সেয়া হ'ব লক্ষণীয় আৰু আন এটা অন্যতম কাৰণ মন কৰিব যোগী আদিত্যনাথৰ চৰকাৰখনে প্ৰশাসন আৰু পুলিচক অতিৰিক্ত বা অবাধে ক্ষমতা প্ৰদান কৰিছিল ফ্ৰী হেণ্ড দিছিল আৰু সেই ফ্ৰী হেণ্ড দিয়াৰ যি কাৰ্য সেই কাৰ্যত কিন্তু প্ৰভাৱিত হৈছিল স্থানীয় বিজেপিৰ নেতাসকল তেওঁলোকে যি এক ক্ষমতা স্থানীয়ভাৱে প্ৰদৰ্শন কৰিব বিচাৰিছিল সেই ক্ষমতা প্ৰদৰ্শন কৰাত বাধাৰ সৃষ্টি কৰিছিল স্থানীয় আৰক্ষী আৰু স্থানীয় প্ৰশাসনে তেওঁলোকৰ গাড়ীৰ পৰা পাৰ্টিৰ যিখন পতাকা সেই পতাকাখন আঁতৰাই দিয়া হৈছিল তেওঁলোকে বিভিন্ন অনুৰোধ বিভিন্ন পৰামৰ্শ ইত্যাদি স্থানীয় প্ৰশাসনক দিছিল বা আৰক্ষীক দিছিলে কিন্তু সেই পৰামৰ্শ অনুৰোধসমূহ আৰক্ষীয়ে গ্ৰহণ কৰা নাছিল তেওঁলোকে যি কাম কৰিবলৈ কৈছিলে স্থানীয় নেতাসকলে সেই কাম বিজেপিয়ে কৰা নাছিলে গতিকে সেইসকল নেতা যাতে ক্ষোভিত নহয় তেওঁলোকক যাতে পুনৰ পাৰ্টিৰ কাম কাজত নিয়োজিত কৰিব পাৰি সেই কথা সুনিশ্চিত কৰিবলৈ উত্তৰ প্ৰদেশ বিজেপিয়ে কি ব্যৱস্থা গ্ৰহণ কৰিব স্থানীয় আৰক্ষী আৰু প্ৰশাসনক সেই যি অবাধে ক্ষমতা প্ৰদান কৰা হৈছিলে সেই ক্ষমতা কৰ্তন কৰা হ'ব নেকি সেই যদি ক্ষমতা কৰ্তন কৰা হয় স্থানীয় বিজেপিৰ নেতাসকলে পুনৰ ক্ষমতা লাভ কৰিব ক্ষমতাৰ অপব্যৱহাৰ কৰিব আৰু তেওঁলোকে যদি ক্ষমতাৰ অপব্যৱহাৰ কৰে সাধাৰণ ৰাইজ পুনৰ ক্ষোভিত হ'ব
গতিকে ইংৰাজীত যাক কয় কেচ 22 সিচুয়েশ্যন বৰ্তমান উত্তৰ প্ৰদেশৰ বিজেপিত সেই অনুৰূপ ধৰণৰ এক পৰিস্থিতি পৰিলক্ষিত হৈছে এই পৰিস্থিতিৰ পৰা কেনেদৰে বিজেপি উলাই আহে অনাগত উত্তৰ প্ৰদেশৰ যি নিৰ্বাচন সেয়া বিধানসভাৰ নিৰ্বাচন বা আন নিৰ্বাচনেই হওক সেই নিৰ্বাচনত বিজেপিয়ে এইকেইটা কাৰণ কেনেকৈ পাৰ হৈ আহি ভাল ফলাফল বা আশাব্যঞ্জক ফলাফল প্ৰদৰ্শন কৰে সেয়া হ'ব লক্ষণীয় প্ৰিয় দৰ্শকে এই বিশ্লেষণ আগবঢ়ালোঁ কাৰণ এই বাতৰিয়ে শিৰোনাম দখল কৰা পৰিলক্ষিত হৈছে 78টা সমষ্টিত সমীক্ষা লক্ষ্ণৌ আৰু বাৰাণসীত সমীক্ষা কৰা হোৱা নাই লক্ষ্ণৌত ৰাজনাথ সিং জয়ী হৈছিল আৰু প্ৰায় 1.5 লাখ ভোটত বাৰাণসীত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জয়ী হৈছিল এইকেইটা সমষ্টিৰ বাদে বাকী সকলো সমষ্টিত সমীক্ষা কৰা হৈছে ৰায়বেৰেলীত কিয় ৰাহুল গান্ধী জিকিল ইয়াৰো কাৰণ বিজেপিয়ে লাভ কৰিছে আমেথিত কিয় স্মৃতি ইৰাণী পৰাজিত হ'ল কে এল শৰ্মা জিকিল ইয়াৰো এক কাৰণ বিজেপিয়ে পাইছে কাৰণ বিজেপিয়ে বিচাৰি পাইছে গতিকে বিজেপিৰ পৰৱৰ্তী পদক্ষেপ উত্তৰ প্ৰদেশক লৈ কি হ'ব সেয়া হ'ব লক্ষণীয় এই বিশ্লেষণ কেনে পালে প্ৰিয় দৰ্শক আমাক জনাওক আপোনালোকে কিভাবে উত্তৰ প্ৰদেশত বিজেপি কিয় পৰাভূত হ'ল এছ পিয়ে যিধৰণে কৈছিলে বা কংগ্ৰেছে যিধৰণে কৈছিলে বিজেপিয়ে সংবিধান বিৰোধী সংবিধানৰ পৰিপন্থী কাম কৰে সেই এছ পি আৰু কংগ্ৰেছৰ সেই যি নেৰেটিভ সেই নেৰেটিভ বা সেই বাৰ্তা উত্তৰ প্ৰদেশৰ লোকে কিয় গ্ৰহণ কৰিলে তাৰ সমান্তৰালকৈ অ' বি চিৰ তালিকাত অন্তৰ্ভুক্ত বিভিন্ন সম্প্ৰদায়ৰ লোক বিজেপিৰ প্ৰতি কিয় ক্ষোভিত হ'ল বিজেপি উচ্চবৰ্ণৰ হিন্দুসকলৰ এক দল হৈ পৰিল নেকি যি বিজেপিয়ে হিন্দু ধৰ্মাৱলম্বী সকলো লোকক একত্ৰিত কৰিবলৈ চেষ্টা কৰে সেই একত্ৰিত কৰাৰ যি প্ৰয়াস সেই প্ৰয়াসত উত্তৰ প্ৰদেশত বিজেপি বিফল হ'ল নেকি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভালেকেইখন জনসভা সম্বোধন কৰিছিল নিৰ্বাচনৰ পূৰ্বে উত্তৰ প্ৰদেশত সেই প্ৰধানমন্ত্ৰী জনসভাবোৰত যি তেওঁ বাৰ্তা দিছিল সেই বাৰ্তা উত্তৰ প্ৰদেশৰ ৰাইজে গ্ৰহণ নকৰিলে নেকি এই প্ৰশ্নবোৰ এই মুহূৰ্তত প্ৰাসংগিক আপোনালোকে কি ভাবে আপোনালোকৰ হাতত কি উত্তৰ আছে মন্তব্য কৰক এই বিশ্লেষণ কেনে পালে আমাক জনাওক আপোনালোকৰ বিশ্লেষণ আমাৰ কাৰণে চালিকা শক্তি অনাগত সময়ত আমাৰ পৰা কেনেধৰণৰ বিশ্লেষণ বিচাৰে সেয়াও জনাওক আমাৰ ইউটিউব পেজ চেনেল আৰু ফেচবুক পেজত প্ৰৱেশ কৰক কমেণ্ট ছেকশ্যনত মন্তব্য কৰক আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি এনেধৰণৰ বিশ্লেষণৰ কাৰণে আৰু দেশ ৰাজ্য বিশ্বৰ সকলো বাতৰিৰ কাৰণে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ